গুড মর্নিং স্বাগতম জানাইছো মোর অন্য একটা ভিডিওলে আজি পূজার নেক্সট ডে হয় কালি ভিডিও করেছিল কিন্তু দিবলে কিবা সময় নাই কেন নিসনা হল আজি পারিলে মানে দিম আৰু হেতে কথা আৰু এতিয়া যাও টাউনলে মানে টাউনত বজাৰ কিমান আছে কিবা বকিছে দেই একো শুনিয়ে নাপাব নহ'লে পটককৈ কৈ লওঁ মানে অনু অনু যিহেতু বায়েক ভনীয়েক কোনো নাই আৰু সেই বাজনীও মানে ভাইটি নাই সেইকাৰণে বেংগলী হয় তেওঁলোক তেওঁ মানে ভাইটি পাতি লৈছিলে তেওঁ ছোৱালী এজনী হ'ল আজি বহুত দিনৰ পিছত তাকে তেওঁলোকৰ ঘৰলৈও মাতিছে মো আমাক নিয়ম আছে বোলে কিবা আজি ছদিন হৈছে আজি ছদিনৰ দিনাখন কিবা নিয়ম আছে বুলি ক'লে সেইটোৱে আৰু তালৈ কিবা বজাৰ পাতি কৰিবলৈ যাওঁ তাৰপিছত আহি পেলাই আপোনালোকক সকলো দেখাই থাকিম ঠিক আছে তেনেহ'লে কণ্টিনিউ কৰি যাব আপোনালোকে কৈ আছোঁ ৰ'বা এতিয়া কৈছোঁ দেই এতিয়া গ'ল মানে সেইখন মানে কিবা মেলাৰ কাৰণে এনেকুৱা কৰিছে আৰু কৈ কৈ গৈ আছে তো এইটোৱে কথা যে মানে বুল্টি বা বুলি কয় তেওঁলোক বেংগলী হয় আৰু ছদিনৰ দিনাখন মোমায়েকৰ কিবা কিবা এটা নিয়ম থাকে এইটো নাজানো কি হয় কি নাই মই বেংগলী নিয়ম ইমান নাজানো কিন্তু মানে মাহঁত বেংগলী নহয় আকৌ দেই চৰি মানে বায়ে পাতি লৈছিলে তেওঁক ভাইটি পাতি লৈছিলে হায়াৰ ছেকেণ্ডেৰী থাকোঁতে পাতি লৈছিলে মই তেতিয়া নাই মানে নাইফ লাইফত তেওঁৰ তেতিয়া পাতি লৈছিলে এয়া কাপোৰ কানি কালি গৈছিলোঁ যে ধুই দিলোঁ মানে কি হ'ল ধুবলৈ মন নাছিলে কিন্তু মিছ'ৰ পৰা অহা আছিলে প্ৰথম পিন্ধিছোঁ আৰু ইমান ধুলি ন কালি একদম মানে সেইটো কাৰণে ধুই দিলোঁ ঠিক আছে তেনেহ'লে গৈ লওঁ কি কি বজাৰ কৰোঁ মানে বজাৰ মানে কি বেলেগ বস্তু ল'বলগীয়া নাই ব্লাউজ এটা আনিব আছে তাৰপিছত আকৌ পোৱালীজনীলে কিবা এটা ল'ব লাগিব যিহেতু মামা মামি হয় সেইটো কাৰণে ঠিক আছে এতিয়া গৈ লওঁ তাত গৈ আপোনালোকক লগ পাইছোঁ আৰু ভিডিঅ'টো আজি পাৰিলে মানে দিম দেই লোক ঘৰে ঘৰে পুৰা খাই আছে ভাইটিক ফোনটো নাই কোৱা একেবাৰে ঘৰ আহি লগ পালোঁহি এতিয়া পূৰা ওলাই মেলি হৈ গ'ল বোলে চিম্পল কাপোৰ এযোৰ পিন্ধিছোঁ গৈ লওঁ তেনেহ'লে তাত গৈ লগ পাই আছোঁ আপোনালোকে আৰু কি কিনো আনিলোঁ তাকে চাওঁ ব'লক আৰু আজি উশাহবৰলৈ পূজা চাবলৈ যাম বুলি ভাবিছোঁ আৰু আমাৰ অকণমানি বেবীজনীলৈ এনেকৈ কম্বল এখন আৰু কাপোৰ এযোৰ আনিছোঁ কাৰণ তাই ছদিন হৈছেহে বেলেগ একো দিবলৈ নাই সেইটো কাৰণে দি দিলোঁ এনেকৈ আৰু এয়া তেওঁলোকৰ ঘৰটো মই অকণমানিকৈ দেখাই দিলোঁ আকৌ আপোনালোকে ক'ব নহয় গ'ল গৈ পেলাই ঘৰো নেদেখালে ডাইৰেক্ট নিয়মখিনি দেখাই দিলে বুলি এফালে তেওঁলোকৰ এটা নিয়ম আছে যে ছখন কাগজত এনেকৈ যোনটো ছোৱানাম হয় ছোৱানামটো তাই টি আছিলে নেকি দন্তীয়া ত তাত মানে টি আখৰে এনেকৈ তানভী তানুশ্ৰী এনেকৈ কিবাকিবি ঢেৰ দি দিছে নাম ছটা তাৰে মানে চাকি গছত মানে যোনজন চাকি যোনখন চাকি হয় সেই চাকিখন যিমান দেৰিলৈকে থাকিব যোনখনে থাকিব মানে সেই নামটোৱে তেওঁ ৰখাব সেইটো বেংগলী নিয়ম হয় আমি বাৰু নাজানো কিন্তু তেওঁলোকে বুজাই দিওঁতে আমি বুজি পাইছোঁ ময়ো তানিশানে কি নাম তাত মানে ধৰিছিলোঁ সেই ছটা নামৰ ভিতৰতে কোনটো হ'ল বা সুধিলেহে হ'ব আমিলৈকে সোধাই নাই এতিয়ালৈকে সুধিমহে কেনেকৈ কি হ'ল আৰু নিয়মখিনি অকণমান আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ কাৰণ বেংগলী নিয়ম আৰু অসমীয়া নিয়মৰ ভিতৰত বহুত পাৰ্থক্য আছে বাৰু আমাৰ এনেকৈ নকৰে আমাৰ যেনেকৈ চুৱাই চিতি নামটো দিয়ে তেওঁলোকৰ সেনেকৈ চোৱাৰ পিছত নামটো এনেকৈ মানে নামখিনি ছিলেক্ট কৰি পেলাই দিয়ে এনেকৈ তো এয়া আমাৰ মহাশয় এনেকৈ নিয়ম কৰি দিছে তেওঁক নিয়ম কৰিবলৈ মাতিছিলে কাৰণ মোমায়েক তিনিজনহে হ'ল এনেকৈ মোমায়েক আছে কিন্তু তেওঁক নিজৰ ভাইটি বুলি ভাবিছিলে যিহেতু সেইটো কাৰণে তেওঁকো মামা বুলি ভাবিছে সেইকাৰণে নিয়মটোত তেওঁকো মানে কৰিছে আৰু তেওঁৰো নিয়ম আছে কিবা কাপোৰ এযোৰ দি পেলাই
আকৌ এনেকৈ বন টাইপৰ কিবা হয় এইবিলাক তেওঁলোকৰ নিয়ম হয় দেই, মই ইমান নাজানো এইটোৰ বিষয়ে। এনেকৈ মূৰত এনেকৈ দিয়ে আৰু চাকিৰ পৰা যিখিনি ধোঁৱা ওলায় সেইখিনি অকণমান অকণমানকৈ মূৰত দিয়ে। তো সেয়াই আছিলে, চাই থাকক ভিডিঅ'টো। এইফালে চাওক আহি পালোহি, এতিয়া কি ধুনীয়াকৈ ৰখি আছোঁ। আজিও ড্ৰেছটো বেলেগ হয়, এইফালে দা হোম কিটচেনৰ আগফালে ৰখি আছোঁ, এইফালে মানুহৰ ভিৰ চাওক গাই। আৰু মেলা মানে মৰাণত দুখন আহিছিলে, যিহেতু আগদিনাখনৰ নতুন নগৰত চালোগৈ, কাৰণে আজি উখাপুৰত চাবলৈ আহিছোঁ। নিজৰ মানে জেগাত মেলা আহিলে ভালেই লাগে নহয় জানো, সেইকাৰণে মেলাখনটো মিছ কৰিব নোৱাৰে একেবাৰে। সেইটো কাৰণে আজি উখাপুৰত চাবলৈ আহিলোঁ শ্ৰবদাহঁতৰ লগত, মানে দাদাহঁতৰ লগত। সেয়া বেটী পুৰা হাই দি থৈ গৈছে, মানে সি তাইক গাড়ীতহে উঠে, আৰু বেলেগত উঠিবলৈ আমি উঠিমগৈহে। এতিয়া তাইক প্ৰথমতে উঠাই লৈছোঁ, মনটো সন্তুষ্টি কৰি লৈছোঁ, তাৰপিছতে আমি উঠিব পাৰিম, হয় নাই কওকচোন আপোনালোকে। এয়া এই ওপৰত এইটো উঠিবলৈ মানে নহৈছে, মোৰ ভয়ো অকণমান লাগে বাৰু, কিন্তু বেক ডান্সত উঠিলোঁ আৰু তাৰা তাৰা উঠিলোঁ, সেয়াই আৰু। তাৰপিছতে আহিলোঁ ঠাকুৰবাৰীলৈ। ঠাকুৰবাৰীটো যিহেতু পাতিছে মানে পূজা মণ্ডপ আছে তাতো, তালৈ আহিছোঁ, আপোনালোকো দেখাই গৈ থাকিম তেনেহ'লে। এফালে ভিডিঅ' বনাইছে অনুৱে, কাৰণ মই মানে অলপ দিগদাৰ হৈছিলে বনাবলৈ। সেয়াই ভিডিঅ' চাই থাকক সকলোৱে আপোনালোকে। আৰু ইমান ধুনীয়া ধুনীয়াকৈ সাজি কাচি গৈছোঁ, মানে ৰিলছ এটা বনাবলৈ সময় নাই, সেইকাৰণে শ্ল' মোডতে ভিডিঅ' এটা বনাই ল'লোঁ। কিন্তু শ্ল' মোড বনোৱা নাছিলোঁ দেই, কেমেৰাত বনাইছিলোঁ, তাৰপিছত মই এডিট কৰি মেলি যেন তেন আৰু শ্ল' মোড ভিডিঅ' এটা বনালোঁ। যিহেতু এই লাইটিংখিনি মোৰ বহুত প্ৰিয়, যেতিয়া ওপৰত এনেকৈ লাইটিং দিয়ে যে তাৰ এনেকৈ বাল্ব টাইপৰ কিবা কিবি, তাতে বনালোঁ। মানে ভিডিঅ'টো মই ইনষ্টাগ্ৰামত দিছোঁ, সকলোৱে মোৰ ইনষ্টাত গৈ পেলাই চালেই হ'ল। সেয়াই আৰু, এয়া দেখিছে মণ্ডপ ইমান ধুনীয়াকৈ সজাইছে, আৰু ভিতৰৰ মানে পৰিৱেশটো বেছি ধুনীয়া, কিবা ৰুমাল ৰুমাল টাইপৰ এনেকৈ ওলমাই দিছে। সেয়া আৰু এইফালে আপোনালোকৰ মাজলৈ দিছোঁ ফটো কেইখনমান আপলোড, মানে ছেকেণ্ড দিনাখনৰ ফটো হয় দেই এইখিনি। মোক এই চেলোৱাৰযোৰ দিছিলে মাহঁতে, মানে মা পাপাই দিছিলে বাৰ্থডেত, সেয়া ক'তো পিন্ধিবলৈ নাছিলে বাৰ্থডেত দিয়া বুলি, আৰু পূজা বুলিও লোৱা হৈছে আৰু, কেইবাযোৰ ল'লোঁ। কিন্তু আপোনালোকলৈ মই ভিডিঅ' নিদিলোঁৱে চাগে ন, হল ভিডিঅ' এটা বনাম বুলি ভাবিছিলোঁ কিন্তু সময়ে নাই পোৱা মই। সেয়া আৰু আজি ভিডিঅ'টো ইমানেই, ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ এৰিছোঁ, বাই বাই।